হাই ভিউয়ার্স, দৰিন গগৈজ ব্লগছ এণ্ড মিউজিকৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাওঁ। আজিৰ ব্লগটো খুব এটা মোৰ পাৰ্চনেল মেটাৰ, খুব ব্যক্তিগত এটা বিষয়ক লৈ বনাইছোঁ। খুব হাঁহিব আপোনালোকে, কিন্তু মই ভাবিলোঁ যে আপোনালোকৰ লগত মই শ্বেয়াৰ কৰোঁ। খুব মন গৈ আছিল মোৰ বহুদিনৰ পৰা মানে সেই টপিকটোৰ ওপৰত আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ। টপিকটো হৈছে মই মোৰ বেডৰুমৰ যিটো ফ্ৰিজ, তাত মই কি কি খোৱা বস্তু ৰাখোঁ। আৰু আচলতে বেডৰুমত ফ্ৰিজ ৰখা কোনো কথাই নহয়, কিন্তু মোৰ কিয় ৰাখিবলগীয়া হয় জানেনে? আচলতে মই বহুত বছৰ হোষ্টেলত কটাইছোঁ, আৰু হোষ্টেলীয়া যিবিলাক ল'ৰা ছোৱালী হোষ্টেলত যিসকলে কটাইছে তেওঁলোকে নিশ্চয় জানে যে হোষ্টেলীয়া ছাত্ৰ ছাত্ৰীসকলে খুব দেৰিলৈকে জাগি থাকে, খুব নিশাচৰ হয়। আৰু আমাৰো তেনেকুৱা অৱস্থা, 2, 3, 4, 5 বাজি যায়গৈ ৰাতি শুওঁতে। চ' ইমানখিনি সময় হাৰে থাকোঁতে কি হয়, আমাৰ ওচৰত প্ৰত্যেকজনী ছোৱালীৰ ওচৰত, মানে ল'ৰাৰ কথাবোৰ নাজানো হোষ্টেলৰ, প্ৰত্যেকজনী ছোৱালীৰ ওচৰত কি হয়, একদম এক ডাঙৰ ডাব্বা মানে কিবা কিবি খোৱা বস্তু থাকে, আৰু সেইবিলাক চুবাই খাই খাই আমি পঢ়োঁ। তাৰপিছতে কিবা কিবি কথা পাতোঁ, আৰু ৰাতিয়ে কামবোৰ হয়, কাৰণ দিনটো আমি ব্যস্ত থাকোঁ, কলেজলৈ দৌৰা দৌৰি তেনেকুৱা নিচিনা হয়। তো ৰাতি ফ্ৰী টাইম পাই আমি পঢ়া শুনাৰ লগতে মানে এইবিলাক কামো কৰোঁ। আৰু যিহেতু মোৰ ভাইটিহঁতে জানে যে বিয়াৰ আগে আগে মোৰ ভাইটিহঁতে গম পাইছিলে যে মোৰ সেইটো স্বভাৱ আছে, কাৰণ সিহঁতিও হোষ্টেলত থাকে, সিহঁতৰো সেইটো স্বভাৱ আছে। চ' ভাবিছিলে বিয়াৰ আগে আগে বাক মানে এটা ফ্ৰিজ দি পঠিয়াওঁ, তাই মানে যিহেতু নতুন ঘৰত গৈ বোৱাৰী এজনীয়ে পাকঘৰ যদি খোৱা খাদ্য বিচাৰি ফুৰে কেনেকুৱা লাজৰ কথা হ'ব, হয়নে? সেইকাৰণে মোৰ স্বভাৱটো জানিয়ে কি কৰিছে, মোক এটা লগত ফ্ৰিজ দি পঠিয়াইছিলে, তই নিজৰ পাৰ্চনেল খোৱা বস্তুবোৰ তাত ভৰাই ভৰাই থবি। আৰু মোৰ মানুহজনো যিহেতু ঘৰত নাথাকে, এসপ্তাহৰ মূৰে মূৰে আহে, মানুহজনে কবি বোলে, ভিনদেউক কবি বোলে একদম এসপ্তাহৰ বজাৰ কৰি থৈ যাব আৰু তই গোটেই সপ্তাহটো খাই থাকিবি। এতিয়াও মোৰ অভ্যাস, মই এক বজাৰ আগত শুবই নোৱাৰোঁ, মোৰ টোপনি নাহে ৰাতি। আৰু ৰাতিপুৱা অকণমান উঠোঁতে দেৰি হয়, আৰু 6:30-7 বাজি যায়, কিন্তু মোৰ ৰাতি প্ৰায় 1 বজাৰ আগত টোপনি নাহে, 2, 3 বাজি যায়। তাৰমানে বহুত পুৰণি অভ্যাস হৈ গ'ল সেইটো হোষ্টেলত থাকি থাকি। আৰু চাগে যিসকল হোষ্টেলীয়া জীৱন কটাইছে যিসকলে, সেইসকলেও চাগে এইটো মোৰ প্ৰব্লেমটো বুজি পাইছে। আৰু আহক, বেছি কথা পাতি দিছোঁ, আজি অকণমান মোৰ ফ্ৰিজটোলৈ যাওঁ, কিনো আছে আজি আপোনালোকক দেখাওঁ। আধাখিনি বস্তু খায়ে থৈছোঁ, আৰু তথাপিও সদায় বেলেগ বেলেগ বস্তু থাকে বাৰু, কিন্তু বৰ্তমান কি আছে তাকে আপোনালোকক দেখাওঁ বলক। এইটো চব মোৰ কণমানি ফ্ৰিজ দি, যিটো মোক ঘৰৰ পৰা দি পঠিয়াইছে। আৰু আমাৰ ঘৰৰ, মানে মোৰ শহুৰৰ ঘৰত সিহঁতৰ মানে নিজৰ ব্যক্তিগত কি সকলোৰে বাবে ইউজ কৰা ফ্ৰিজ আছে, কিন্তু এইটো মোৰ নিজৰ ব্যক্তিগত হয়, আৰু চব তাৰ ওপৰত এইবিলাক খাই থৈ দিছোঁ। ইয়াত আছে অলপ সোমাই খাম লাহে লাহে, কিন্তু এইটো ফ্ৰিজৰ ভিতৰত ভৰাব নোৱাৰি বেয়া হৈ যাব কাৰণে। আৰু এতিয়া আহক মই ফ্ৰিজটো চাওঁ। এয়া চাওক, এতিয়া মই আপোনালোকক এতিয়া দেখাই যাম কি হয়নো, কি আছেনো মোৰ ফ্ৰিজত। তো ফাৰ্ষ্ট অফ অল ইয়াত মানে এইটো হেৰি এটা সোমাই আছে, আইচক্ৰীম এটা সোমাই আছে, এইটো মোক সেইখন দেৱৰে দিছিলে আৰু খোৱা হোৱাই নাই, সেইটো ইয়াতে সোমাই আছে, এইটো দেৱৰে দিয়া। তেহেঁতি খালে, মই খাবই পৰা নাই, কিয়নো মোৰ বেছি আইচ খাবলৈ মোৰ ভয় লাগে অলপ। তাৰপিছত ইয়াত আছে এইখিনি মধুৰি অলপ সোমাই আছে, কেতিয়াবা খাম, মাজে মাজে খাওঁ। আৰু মই আচলতে মোৰ এটা অভ্যাস আছে, মোৰ এটা বস্তু শেষ হোৱাৰ পিছতহে এইটো বস্তু খাওঁ, মই একেলগে চব খাব নোৱাৰোঁ, এটি এটিকে খাওঁ। তাৰপাছত তাৰ পিছৰ পাৰ্টটোলৈ আহোঁ, এইখিনি মোক চকোপাই আনি দিছে। আৰু আনকালে মোৰ কি হয়, এই পাৰ্টটোত খুব কিটকাট চকলেট আৰু ডাৰ্ক চকলেট পুৰা ভৰ্তি হৈ থাকে, কিন্তু এইবাৰ মোৰ মানুহজনে অলপ সময় অসুবিধা হ'ল কাৰণে আনিব নোৱাৰিলে, টাইম নাপালে। তো আনকালে মই সেইটো মিছ কৰি আছোঁ, ইয়াতে মোৰ গোটেই ডাৰ্ক চকলেট, আৰু কাৰণ ডাৰ্ক চকলেট খালে বোলে খিনাই, সেইকাৰণে। আৰু কিটকাট কিটকাটো থাকে, কিটকাট মোৰ ফেভৰেট, আৰু ডেইৰী মিল্ক মই সিমান ভাল নাপাওঁ, কিন্তু তথাপি খাওঁ। তাৰপিছত এইটো এইটো চকোপাই পেকছ দুটা আছে, তলত আৰু এটা সোমাই আছে, মই এতিয়া আপোনালোকক এনেই ওপৰে ওপৰে দেখাই যাওঁ, তাৰপিছত মই ফালি ফালি দেখুৱাম, চব নেফালোঁ কিন্তু দেই, যিকেইটা খাইছোঁ। তাৰপিছত এইটো আছে বিস্কিট, তাৰপিছত ইয়াতে কিটকাট চকলেট ইয়াতো আছে, ইয়াত এইখিনি সোমাই আছে, মই এতিয়া খোলা নাই। এতিয়া আপোনালোকে মোৰ ফ্ৰিজটোকে ভৰ্তি ভৰ্তি দেখিছে জানেনে, কাৰণ কালি মোৰ হাজবেণ্ড আহিছে কাৰণে, আৰু আগৰখিনি মই খাই শেষ কৰিলোঁ। তাৰপিছত তাৰ পিছৰ পাৰ্টটোলৈ যাওঁ, এইটোতো আৰু এটা সোমাই আছে এনেকুৱাই, ছেইম চকোপাই। তাৰপিছত
এইবিলাক অলপ ড্রাই ফ্রুটস আছে এইটো বাদাম কাঁচ বাদাম আৰু নাম এইটো খাজুৰ এনেকৈ তাৰপিছত এইখিনি এইখিনি নাম কি আছিলে কাজু বাদাম তাৰপিছত এইখিনি নাম মই ভালকৈ নাজানো কোনে কোনে জানে ক'বচোন এইবিলাক থাকে এতিয়া বেছিভাগ পেকেট খোলা নাই কাৰণ মই বেলেগ বস্তু খাই আছোঁ বৰ্তমান তাৰপিছত এই ভুজিয়াটো মোৰ খুব প্ৰিয় বিকাজী বিকাজী মই হোষ্টেল লাইফটো খুব খাওঁ আৰু টানা বানাটো ভাল লাগে বাৰু দেই তাৰপিছত এইটো খেজুৰ তাৰপিছত এইখিনি এইখিনি আছে ইয়াত ধুই দিয়া এনেকৈ এইখিনি আছে চাওক আপেল মই মুকলিকৈ থৈ ভাল নাপাওঁ চব বস্তু মই এনেকৈ ধুনীয়াকৈ আৱৰত ৰাখি ভাল পাওঁ আৰু লাহে লাহে খাই থাকোঁ ন মই একে একে লাটতে মানে চব খাই নেপেলাওঁ একে লাগো তাৰপিছত ইয়াতে হেৰি এটা সোমাই আছে তৰমুজ এটা সোমাই আছে কিন্তু খুব চেঁচা বৰ্তমান মানে খুব কাঁহে ধৰি থকাৰ কাৰণে মই খোৱা নাই যেতিয়া ভাল পাওঁ খাম আৰু থাকে ফল মূল এইবাৰ অলপ ফল মূল কমকৈ আনিলে তাৰপিছত এইটো ছাইডলৈ আহোঁ এইটো এটা বিস্কিট এইটো কি টাইগাৰ চকলেটেই এইটো চকলেট বিস্কিটখিনি বাদাম তাৰপিছত এইকেইটা বৰ্তমান খাবৰ কাৰণে ওপৰতে উলিয়াই থৈছোঁ আৰু সেইখিনি সৰহ হৈ আছে কাৰণে আৰু সেইখিনি সৰহ হৈ আছে কাৰণে তাত ভৰাই ৰাখিছোঁ তাৰপিছত এইকেইটা তাৰপিছত এইবোৰ বিস্কিটছ আৰু এইখিনি গোলাপ জল অকণমান সোমাই আছে তাৰপিছত এইটো জেম তাৰপৰা ব্ৰেডো থাকে আনকালে মোৰ ফ্ৰিজত সোমাই ব্ৰেড খাওঁ ৰাতি কেতিয়াবা ভোক লাগিলে তাৰপিছত কিয়নো মই ভাতটো বহুত সোনকালে খাই দিওঁ তাৰপিছত এইবিলাক বিস্কিট তাৰপিছত ইয়াতে এইখিনি এনেই পানী হয় কিন্তু মই কি কৰোঁ ইয়াত মই হেৰি মিক্স কৰি খাওঁ গ্লুকন ডি মিক্স কৰি খাওঁ তাৰপিছত এইখিনি কিন্তু অৰিজিনেল স্প্ৰাইট দেই মই স্প্ৰাইট এইখিনি মানে পানী নহয় ভুল নাভাবিব এইখিনি স্প্ৰাইট আৰু এইবোৰ ডাব্বা মানে মই ইতিমধ্যে খাই খালী কৰিছোঁ তাৰপিছত ইয়াত এইখিনি আছে মুড়িজাতীয় কিবা তাৰপিছত ইয়াতো দুই এটা আধা খোৱা বস্তু সোমাই আছে তাৰপিছত এইবিলাক কিবাকিবি সোমাই ৰাখিছোঁ চ' আল্টিমেটলি এইটোৱে মোৰ ফ্ৰিজটো কিনো থাকিব এজনী মানুহৰ কাৰণে এইখিনি মই যথেষ্ট বুলি ভাবোঁ আৰু এতিয়া মই আপোনালোকক এই চকু পাই এটা খুলি দেখাম মই এইটো মানে খোলা নাই তেওঁ আনি দিছে এইখিনি বহুত সোমাই আছে কিমান পেকেট সোমাই আছে ইয়াত বহুতখিনি সোমাই আছে 20টামান থাকে নেকি এটা হেৰিত এইখিনি মই বহুত দিন খাই থাকিব পাৰিম থেংক ইউ বৰ্তমান এটা উলিয়াই লৈছোঁ খাবলৈ ইয়াত কেইটা থাকে ইয়াতে চব লিখাই আছে ইয়াতে 180 টকা লয় আৰু কিমান সোমাই থাকে ইয়াত 10-20টামান থাকিব মই দেখি নাপাওঁ মোৰ এইটো এটা প্ৰব্লেম তাৰপিছত এইটো এইটো বহনি আচলতে প্ৰত্যেকবাৰে একে একে বস্তু নাথাকে আৰু থাকে বল থাকে সোমাই তাৰপিছত যিবিলাক সাধাৰণতে মানুহৰ থাকে আৰু কিন্তু এই বেছি শাক পাচলি জাতীয় বস্তুবোৰ মোৰ পাৰ্চনেল ফ্ৰিজত নথওঁ ড্ৰাই ফ্ৰুটছ টাইপৰবোৰ বেছিকৈ থওঁ আৰু চকলেট থাকেই এনিটাইম আৰু ফল মূল থাকিব খুব বেছি আপেল তাৰপিছত নাচপতি আঙুৰ থাকে তাৰপিছত এনেকৈ ফল মূল যিমান আছে আৰু ষ্ট্ৰবেৰী এবাৰ নাপালে এতিয়া ছিজন নাই বুলি ক'লে গতিকে খুব ফানি মানে ভিডিঅ'টো ফানি মানে মানুহে ভাবিব এইটো কি ভিডিঅ' বনাইছে কিন্তু মোৰ এনেই মন গ'ল কিবা আপোনালোকক মানুহ কেলে ইমান শকত গম পাইছে চাগে আচলি কথাটো ঠিক আছে আজিৰ ব্লগটোৰ পৰা ইমানতে বিদায় লৈছোঁ বাই বাই টেক কেয়াৰ আৰু আৰু এটা কথা কওঁ মোৰ চেনেলটো তেনেই সৰু যদিও আপোনালোকে ইমান ছাপৰ্ট দিলে নহয় মই খুব ভাল লাগে আৰু আগলৈও আৰু মৰম দি যাব আৰু ছাপৰ্ট দি যাব বুলি আশা ৰাখিছোঁ আৰু আশীৰ্বাদ কৰিব আৰু ভাল যাতে আৰু কিবা ভিডিঅ' বনাব পাৰোঁ আৰু আজিলৈ আহোঁ